হ্যালো, সো আজি আমি গৈ আছোঁ অৰুণাচল, পাচিঘাট গৈ আছোঁ। বাকী আপোনালোকে চাই থাকিব কৰোঁ। আমি ওলাইছিলোঁ মৰ্ণিং 7 AM-ত আৰু আমি টোটেল 15 জন গৈছিলোঁ। সো আজি দেখুৱাই যাম অৰুণাচলৰ পাচিঘাট নেচাৰেল বিউটি। গতিকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকক টিল দি এণ্ড। আৰু ভাল লাগিলে লাইক, কমেণ্ট আৰু ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এয়া আমি আহি পালোহি পাচিঘাট আৰু মৰাণ টু অৰুণাচল পাচিঘাট আহিবলৈ টোটেল 3 আৱাৰ্ছ লাগিলে। ভিডিঅ' কৰি দিছোঁ। এয়া চাওক পাচিঘাটৰ নেচাৰেল বিউটি কিমান ধুনীয়া। আগলৈ আৰু দেখুৱাই যাম, চ' ভিডিঅ'টো চাই থাকক। এইখিনি আমাৰ, এইখিনি বাকীখিনি ফটো তুলি আছে, পোজ দি আছে। আমি দুটা ফটো মাৰি আছোঁ, বেছি পাছলৈ গ'লে পাছলৈ নাযাবি। বহুত ধুনীয়া লাগিছে দেই জাগাডোখৰ। সেই যিটো নৈ দেখিছে সেইটো হৈছে অৰুণাচলৰ চিয়াং নৈ। আমি এতিয়া ওপৰৰ পৰা চাই আছোঁ, বাট তললৈ যাম, চ' আহক গৈ থাকোঁ। আপুনি দেখিব পাইছে চিৰি জংঘলৰ মাজত, ইমানে চিৰি আছে নামোতে নামোতে। এইটো দেখিছে ভৰি অৱস্থা বেয়া। সেই দোষটো এতিয়ালৈকে নমাই নাই, চিৰিবোৰ দেখি পাইছে। নামিয়ে আছোঁ অথনিৰ পৰা, 1 ঘণ্টামান হৈ গ'ল। সেইটো কাৰণে আমি দুজনীয়ে গৈ আছোঁ, লগে লগে মানে হাতে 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 হাত ধৰি কাপল হিচাপে। উফ ৰাম, চিৰিবোৰ বহুত খাতৰনাক আছে, বিষাই গৈছে ভৰি চৰি, মানে এনেকৈ হৈছে নজৰ হাতী দুৰ্ঘটনা ঘাটি হৈ যাব। ইমানকেইটা ষ্টেপ বগাই হেঙিং ব্ৰিজ এখন পাৰ হৈ ফাইনেলি পালোহি চিয়াং নৈৰ পাৰত। আমি এতিয়া চিয়াং নদীৰ পাৰত বহি আছোঁ আৰু এয়া মোৰ ফ্ৰেণ্ড অভিজিত। বন্ধুসকল, ইয়াৰো এটা ইউটিউব চেনেল আছে, ইউটিউব চেনেলটোৰ নাম প্লিজ আপোনালোকে পাৰিলে ছাবস্ক্ৰাইব কৰি দিব। আমাৰ বাকী মানুহবোৰ এইখিনি ফটো তুলি আছে। এইবোৰ এবাৰ চশমাটো কপালত থৈ পিন্ধে আৰু এইটো চকু। চ' এয়াই আছিল আজিৰ ভিডিঅ'টো। আই হোপ আপোনালোকে চাই ভাল পালে আৰু আমি ঘৰলৈ যাওঁতে বহুত এনজয় কৰিছিলোঁ। চ' আপোনালোকে চাই থাকক আৰু এনজয় কৰক।
घर गई आसो और ये बगीबिल बगीबिल अलग मैं फटो तो मार रही बाकी बारे गाड़ी ऊल् फटो मारि हाय बोले YouTube चैनल वेलकम टू माय हाँ और जो भिडिओ चाय भल लगे लाइक शेयर एंड सब्सक्राइब कर नपहर आज इमें गुड नाइट।